বিকাশ বসুমুড়ারি উঠো না তেরো চৈধ্য পনেরো গোবিন বসুমতারী দেখিছে এইটো গোল পোস্ট হয় চা গোল পোস্টৰ ওপৰত উঠি পেলাই বুকদান মাৰিব আপোনালোকে হয়তো গম পায় কাৰ্বি আংলঙৰ ওঠৰ তাৰিখৰ পৰা একৈশ তাৰিখলৈকে অ' বি চিসকলৰ শাৰীৰিক পৰীক্ষা হ'ব আৰু বাইশ তাৰিখৰ পৰা তেইছ তাৰিখলৈকে আমাৰ হিলছবিলাকৰ হ'ব আৰু এছ টি পিবিলাকৰ হ'ব চৌবিশ তাৰিখৰ পৰা ৰানিং বা অন্যান্য যিখিনি আছে শাৰীৰিক পৰীক্ষা সেইখিনি হ'ব নিৰবিচ্ছিন্নভাৱে তেওঁলোকে কষ্ট কৰি আছে যাতে তেওঁলোকে এইবাৰ কিয়নো কিছুমানৰ এইবাৰ লাষ্ট হ'ব বয়সে না মানে আৰু কিছুমানে হয়তো ডিপ্ৰেশ্যনত ভুগি পেলাই এই লাইনৰ পৰা তেওঁলোকে ট্ৰেক চেঞ্জ কৰি দিব পাৰে তো বহু কিছুমানে চাকৰি পোৱাৰ পিছত এইখিনিলৈ আকৌ ঘূৰি নাহিব মোৰ ফালৰ পৰা তেওঁলোকৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ যাতে এই কঠিন সপোনবোৰ তেওঁলোকৰ দৃঢ় হওক আৰু সফলতা অর্জন করে জীবনটা সুন্দরকৈ আগবাই যাক এইখানে কামনা করছো সার ভিডিওটি শেষলকে আপনার সাউন্ড সোতৰ না ওঠৰ সোতৰ এক দুই তিনি চারি উনৈশ বিশ দুই তিন চার পাঁচ ছয় সাত নয় দশ এগারো বারো তেরো চৌদ্দ পনেরো Nice! Nice!